মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলোৰে ভাল। এই বন্ধৰ দিনত তোমালোকে নিশ্চয় ভাল ধৰণে পঢ়া শুনা কৰি আছা। আজি কিছু জ্যামিতিক ধাৰণা যেনে বিন্দু, ৰেখা, ৰেখাখণ্ড, বৃত্ত আদিৰ বিষয়ে আলোচনা কৰিম। তোমালোকেও কিতাপ পঢ়ি উলিয়াই লোৱা আৰু লগে লগে লিখি যাবা। গতিকে ব'লা পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে বিন্দুৰ বিষয়ে জানো আহা। বিন্দু কাক বোলে? যাৰ দিশ বা প্ৰস্থ নাই, স্থিতিহে আছে, তাকে বিন্দু বুলি কোৱা হয়। তোমালোকে নিশ্চয় চিত্ৰটোত দেখিছা, হয়নে? সেয়াই হৈছে বিন্দু। বিন্দুটোৰ কিন্তু দিশ বা প্ৰস্থ জুখিব নোৱাৰোঁ, কিন্তু ইয়াৰ অৱস্থিতিহে আমি দেখোঁ। তোমালোকে যদি কাঠ পেঞ্চিল বা কলমেৰে বহীখনত ফুট এটা দি দিয়া, সেইটোৱে বিন্দু। বুজি পাইছা নিশ্চয়, হয় নহয়? এতিয়া আমি জানো আহা ৰেখাৰ বিষয়ে। ৰেখা হৈছে বিন্দুৰ সমষ্টি। আমি যদি বিন্দুবিলাকক লগ লগাই দিওঁ, তেতিয়া এটা আমি কি পাম? ৰেখা পাম। আৰু তোমালোকে নিশ্চয় চিত্ৰটো দেখিছা, আৰু সেইডাল হৈছে এডাল ৰেখা, হয়নে? এতিয়া ৰেখাৰ কিমান প্ৰকাৰ আছে তাৰ বিষয়ে জানো আহা। তোমালোকে এই চিত্ৰটো চোৱাচোন। প্ৰথম হৈছে সৰলৰেখা, হয়নে? বিন্দুৱে দিশ নহলোৱাকৈ পোনে পোনে গতি কৰিলে তাক সৰলৰেখা বোলে। আৰু সৰলৰেখা দুয়োটা দিশত গতি কৰে, হয়নে? তাৰপিছৰডাল হৈছে বক্ৰৰেখা। বক্ৰৰেখাডাল বেঁকা দেখিছা, দেখিছানে নাই? অঁ, অৰ্থাৎ বেঁকা বেঁকিকৈ যেতিয়া গতি কৰে তাক কি বুলি কোৱা হয়? বক্ৰৰেখা, হয়নে? এতিয়া আমি জানো আহা ৰশ্মিৰ বিষয়ে। ৰশ্মি হৈছে এডাল ৰেখাৰ এটা অংশ। ৰশ্মিবোৰৰ এটা প্ৰান্তবিন্দু থাকে আৰু ইয়াৰ আনটোমূৰ অসীমলৈ বিস্তৃত। ৰশ্মিৰ মান নিৰ্ণয় কৰিব নোৱাৰি। এতিয়া এটা উদাহৰণ চাওঁ আহা। এয়া হৈছে সূৰ্য, হয়নে? আৰু এয়া হৈছে পৃথিৱী। সূৰ্যৰ পৰা কি হ'ল? সূৰ্য পোহৰ ওলাই আহে, আহে নাই? আৰু এই পোহৰবিলাকক আমি কি বুলি কওঁ? ৰশ্মি, হয়নে? ৰশ্মি পৃথিৱীটোৰ পৰা পৃথিৱী পাৰ হৈতো ৰশ্মি গৈছে, গৈছেনে নাই? অঁ, এয়া হৈছে কি? আমাৰ সূৰ্যৰ পৰা ওলোৱা ৰশ্মি, অৰ্থাৎ সূৰ্যটোৰ ইয়াৰ উৎস। আৰু সেই উৎসৰ পৰা কি হ'ল? ৰশ্মিবিলাক ওলায়। আমি যদি সূৰ্যটো আদিবিন্দু বুলি ধৰি লওঁ, গতিকে ৰশ্মিৰ এটা আদিবিন্দু। আৰু ইয়াৰ কিমান দূৰলৈ গৈছে আমি গম পাওঁ নেকি? নাজানো, হয়নে? অসীমলৈকে গৈছে। নিশ্চয় ৰশ্মিৰ বিষয়ে বুজি পাইছা, ঠিক আছে? এতিয়া আমি ৰেখাখণ্ডৰ বিষয়ে জানো আহা। তলৰ সৰলৰেখাডাল লক্ষ্য কৰিছানে? তাত দুটা বিন্দু আছে, হয়নে? ক আৰু খ। এই ৰেখাডালক আমি কি কৰিছোঁ? ক আৰু খত খণ্ডিত কৰি দিছোঁ, ভাগ কৰি দিছোঁ, দিছোঁনে নাই? ই যে ভাগ কৰি দিলোঁ, ৰেখাডাল যে ভাগ কৰি দিলোঁ বা খণ্ড কৰিলোঁ, তাকে কোৱা হয় ৰেখাখণ্ড, হয়নে? আৰু ৰেখাখণ্ডৰ দুটা নিৰ্দিষ্ট আদিবিন্দু আৰু অন্তবিন্দু থাকে। এতিয়া আমি ক'বলৈ গ'লে ক খ এডাল ৰেখাখণ্ড এইবুলি আমি ক'ম। বুজি পাইছা নাই ছাত্ৰ-ছাত্ৰীসকল? এটা কথা মন কৰিবা, ৰশ্মি বা ৰেখা এই দুয়োটাৰ মান নিৰ্ণয় কৰিব নোৱাৰি, কিন্তু ৰেখাখণ্ডৰ মান নিৰ্ণয় কৰিব পাৰি। কিয়? ইয়াৰ কাৰণ হৈছে ৰেখাখণ্ডডাল দুটা প্ৰান্তবিন্দুত সীমিত হৈ থাকে। তোমালোকে চিত্ৰত দেখাৰ দৰে ক আৰু খ দুটা প্ৰান্তবিন্দু, হয় নাই? আমি ক আৰু খৰ মাজৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব পাৰিম, হয় নহয়? নিশ্চয় তোমালোকে কথাটো ধৰিব পাৰিছা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি বৃত্তৰ বিষয়ে জানি লওঁ আহা। বৃত্তনো কাক বোলে? এটা স্থিৰ বিন্দুৰ পৰা এক নিৰ্দিষ্ট দূৰত্বত একেই সমতলত অৱস্থিত বিন্দুবোৰক একেলগে বৃত্ত বুলি কোৱা হয়। আৰু আমি যে ক'লোঁ স্থিৰ বিন্দুটো, তোমালোকে নিশ্চয় চিত্ৰটোত দেখিছা, হয়নে? আৰু তাক আমি কি বুলি কওঁ? কেন্দ্ৰ। আৰু এই কেন্দ্ৰৰ পৰা সমান দূৰত্বত থকা বিন্দুবোৰৰ সমষ্টিকে আমি কি বুলি কওঁ? বৃত্ত বুলি কওঁ। তোমালোকে নিশ্চয় বৃত্তৰ সংজ্ঞাটো বুজি পালা।
ইয়াৰ পিছত বৃত্তৰ আন কিছুমান অংশৰ বিষয়ে জানোৱা। প্ৰথমতে জিয়া, তোমালোকে নিশ্চয় ওপৰৰ এই ৰেখাডাল দেখিছা। এই ৰেখাডালে বৃত্তটোৰ দুটা বিন্দুত কটাকটি কৰিছে। এই কটাকটি কৰা সৰু ৰেখাডালকে জিয়া বুলি কোৱা হয়। তোমালোকে নিশ্চয় কথাটো বুজি পাইছা। এতিয়া আহা ব্যাস। তোমালোকে নিশ্চয় চিত্ৰটোত দেখিছা এই ব্যাসডালেও বৃত্তৰ পৰিধিত দুটা বিন্দুত কটাকটি কৰিছে, কিন্তু এই ব্যাসডাল কাৰ মাজেদি গৈছে? বৃত্তৰ কেন্দ্ৰৰ মাজেদি গৈছে। হয়, সেইকাৰণে এইডালৰ নাম হৈছে ব্যাস, বুজি পাইছা? আৰু ব্যাসডালেই হৈছে আটাইতকৈ দীঘল জিয়া। ইয়াৰ পিছত জানো আহা ব্যাসাৰ্ধৰ বিষয়ে। ব্যাসাৰ্ধ হৈছে কেন্দ্ৰৰ পৰা নিৰ্দিষ্ট দূৰত্বই হৈছে ব্যাসাৰ্ধ। তোমালোকে বাৰু শব্দটো ভালদৰে লক্ষ্য কৰিছানে? ব্যাসাৰ্ধ, ব্যাস যোগ অৰ্ধ, মানে ব্যাসৰ আধা। এই ব্যাসৰ আধাই হৈছে ব্যাসাৰ্ধ, অৰ্থাৎ ব্যাসৰ দৈৰ্ঘ্য ব্যাসাৰ্ধৰ দুগুণ। তোমালোকে নিশ্চয় কথাটো বুজি পাইছা। এতিয়া আমি জানো আহা আন এডাল ৰেখা, সেইডাল হৈছে স্পৰ্শক। স্পৰ্শক কাক বোলে? যিডাল ৰেখাই বৃত্তৰ মাত্ৰ এটা বিন্দুৰ স্পৰ্শ কৰে সেইডাল ৰেখাক স্পৰ্শক বোলে। তোমালোকে নিশ্চয় চিত্ৰটোত ভালধৰণে দেখা পাইছা। এতিয়া জানো আহা বৃত্তৰ পৰিধিৰ বিষয়ে। বৃত্তৰ সীমাক পৰিধি বুলি কোৱা হয়। তোমালোকে নিশ্চয় বৃত্তটোৰ সীমাটো দেখিছা, হয় নহয়? আৰু এই সীমাই হৈছে বৃত্তটোৰ পৰিধি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি জ্যামিতিৰ একেবাৰে মৌলিক কিছুমান ধাৰণাৰ বিষয়ে গম পালোঁ। এই ধাৰণাকেইটা কিন্তু খুব গুৰুত্বপূৰ্ণ, তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা। ইয়াৰ পিছৰ ভিডিঅ'ত আমি ত্ৰিভুজ, চতুৰ্ভুজ আৰু বিভিন্ন প্ৰকাৰৰ বহুভুজৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। গতিকে তোমালোক ঘৰতে থাকিবা, ভাল ধৰণে পঢ়া শুনা কৰিবা আৰু জ্ঞানৰ চৰ্চা কৰিবা। গতিকে আজিলৈ আহিছোঁ। বাই বাই, গড ব্লেছ ইউ অল।